এয়া আকাশবাণী গুৱাহাটীৰ এফএম মহাবাহু আমাৰ যুৱবাণীৰ পৰা। ভূপেন হাজৰিকা অসমৰ জাতীয় জীৱনৰ আবেগ অনুভূতিৰ সৈতে সম্পৃক্ত হৈ থকা এটি প্ৰাতঃস্মৰণীয় নাম, যাৰ কণ্ঠৰ সুৰ অনুৰণিত হয় প্ৰতিগৰাকী অসমীয়াৰ হৃদয়ত। মামণি ৰয়ছম গোস্বামীৰ ভাষাত, ভূপেন্দা, তোমাৰ কণ্ঠ বাদ দি মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰো। আকাশবাণী গুৱাহাটীৰ আৰম্ভণিৰ কালচোৱাতে প্ৰগ্ৰেম এছিষ্টেণ্ট ৰূপে যোগ দিয়া ভূপেন হাজৰিকাই তেখেতৰ সুদীৰ্ঘ জীৱনকালত বিভিন্ন ক্ষেত্ৰলৈ ঢাপলি মেলিলেও আকাশবাণী আছিল তেখেতৰ বাবে দ্বিতীয়খন ঘৰ। তেখেতে কৈছিল, জানো আকাশখন সকলোৰে, কিন্তু হলেও ৰেডিঅ'ৰ কিন্তু মৰণ নাই। ৰেডিঅ'ৰ তুমি মৰণ নাই, মাৰ্চলৈ যদি 5 বছৰ পিছত ফুৰিবলৈও যাব পাৰা, তথাপি ৰেডিঅ' উইল বি মৰ ইকনমিক এণ্ড টু দ্য পিপল দেন এনি আদাৰ মিডিয়া। লং লিভ আকাশবাণী। আকাশবাণী গুৱাহাটীৰ ভিজিটৰ্ছ বুকত 2002 চনৰ 26 জানুৱাৰীত ডঃ ভূপেন হাজৰিকাই লিখিছিল, আই এম এগেইন থ্ৰিল্ড টু বি হিয়াৰ, অল ইণ্ডিয়া ৰেডিঅ' গেভ বাৰ্থ টু মি, চ' আই শ্বেল অলৱেজ লাভ অল ইণ্ডিয়া ৰেডিঅ'। ৮ ছেপ্টেম্বৰ মঙলবাৰে সুধাকণ্ঠ ভূপেন হাজৰিকাৰ উপজা দিন। এইগৰাকী মহান শিল্পীক সশ্ৰদ্ধ স্মৰণ কৰি আমি সজাব বিচাৰিছো আমাৰ যুৱবাণীৰ পৰা। নতুন প্ৰজন্মৰ কণ্ঠশিল্পীসকলে নিজৰ ঘৰৰ পৰাই ভূপেন হাজৰিকাদেৱে কণ্ঠদান কৰা কেইবাটিও গীত বাণীবন্ধন কৰি আমালৈ প্ৰেৰণ কৰিছিল। ইয়াৰ যোগেদি তেখেতসকলে সুধাকণ্ঠৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ এটি প্ৰয়াস কৰিছে। আহক আমিও ভূপেন হাজৰিকাদেৱক সশ্ৰদ্ধ স্মৰণ কৰি নতুন প্ৰজন্মৰ কণ্ঠশিল্পীসকলে গোৱা তেখেতৰ গীতবোৰ এতিয়া শুনো। নমস্কাৰ, গুৱাহাটী আকাশবাণী কেন্দ্ৰৰ এক বিশেষ অনুষ্ঠানত মই ৰূপজ্যোতি নাথে আজি আপোনালোকৰ মাজত অকণমান সময় এনেদৰে পাই খুবেই আনন্দিত হৈছো, আৰু লগতে সমগ্ৰ অসমবাসী ৰাইজক মোৰ মৰম আৰু সেৱা জনালো এই মঞ্চৰ জৰিয়তে। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ অবিহনে মই আমাৰ ভূপেন্দা ছিজন 5ৰ দৰে এখন বৃহৎ মঞ্চৰ এজন চূড়ান্ত বিজয়ী হিচাপে কেতিয়াও পৰিগণিত হ'ব নোৱাৰিলোহেঁতেন। আপোনালোকৰ এটা এটা ভোটে মোক এখন মঞ্চ দিলে, গতিকে আপোনালোকৰ ওচৰত মই সদায় কৃতজ্ঞ হৈ ৰম। আৰু আজি এই মঞ্চৰ জৰিয়তে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ এটি গীত মই আপোনালোকক শুনাব খুজিছো। ককাই, অসমৰ আকাশত সেয়া কাকতৰ চিলা নে বৰদৈ চিলা? বৰদৈ চিলা নে সৰুদৈ চিলা নে অসমৰ আকাশ বৰ বৰ চিলা, চিলাৰাইৰ চিলানে কাকতৰ চিলানে কাকতত থকা ভুৱা পৰিকল্পনা, চিলানে সেনে ৰঙা নীলা চিলা নে হাঁহিয়াতৰ পাত্ৰ ধুদৰ পচলা, সুবোৰ তুত যেন তেজহে সোণা হেন যেন লাগিছে চকুৰে নমনা, অসমীয়া এইবোৰ গণি চামৰ বহাগী বতৰ কি জানি, বোলো হয় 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 এ হয় নে, বোলো হয় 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 বাতল শুৱনি কেতেকীৰ বাৰীতে ক'ৰবাৰ পেটিসাপে বাহ ল'লে, কেতেকী ফুলিলে তগৰু ফুলিলে
স্মৃতি সাপে গপাগ তাকে গিলিলে তিল পিল কত তিল তিল পিঠা নাই কুহিয়ার আছে তাক পেরুতাহে নাই অসমীয়াইরে বরগদ মজিয়াত বরখুতা এলাহর ঘুনে খাইছে এটি ধুদর আলিগড়ি হাত খাবতি অসমর রনুয়াই রং চাইছে রং চাইছে মূরর ফুলাম গামোচা খনি কৰবাত সেনে আহি দিলে হিতানি গোল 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 হে গোল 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 বুলি মাথো চিঞৰ দিলে তাকে দেখি কেন হতে ৰগৰ কৰিলে অসমীয়া এইবোৰ গণি চাবৰ বহাগেই বতৰ কি জানি বোলো হয় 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 হয়নে বোলো হয় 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 এইমানৰ কথাখিনি এইমানে থওঁ বৰদৈ শিলাজনীৰ কথাকে কওঁ বৰদৈ শিলা মানে কিয় ককাইটি এই বড়ো দুৱানেৰে বৰ মানে বতাহ দেই মানে পানী আৰু শিকলা মানে গ'ল গোসানীজনী এনে সাহসৰ বৰষুণ বুকু চাত লৈ শিলাজনী উৰিছিল ধুমুহা তাই অসমলৈ আগতে আহিছিলে আহি শিলদল ভঙা এটি মন দিছিলে আৰু নানা জাতি উপজাতি একে কৰিছিলে আজি বছৰেকৰ মূৰত তাই আহে আৰু যায় অসমীয়া মনটোত থিতাপি নলয় এইবোৰ দেখি শুনি এনে ভাৱ হয় বোলো কি ভাৱ হয় বৰদৈ শিলাৰে আকচুলি থপিয়াই মাটিলৈ নমাই আনি বৰদৈ শিলাৰে আকচুলি থপিয়াই মাটিলৈ নমাই আনি অসমীয়া মনটোত সুমুৱাই দিবলৈ হে বহাগেই বতৰ কি জানি বোলো হয় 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 কি হয়নে বোলো হয় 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 কি হয়নে বোলো হয় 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 আকাশবাণী গুৱাহাটীৰ শ্ৰোতাসকললৈ নমস্কাৰ জনাইছো। মই দীপাংকৰ মিধি, মোৰ ঘৰ ওদালগুৰি মাজবাটত। সুধাকণ্ঠ মহান শিল্পী ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীত বুলিলে স্বতঃস্ফূৰ্তভাৱে মনলৈ শ্ৰদ্ধাৰ ভাৱেদি সঞ্চাৰিত হয়। তেওঁৰ জীৱন পৃষ্ঠাৰ পৰিসৰ ইমানেই বিস্তৃত যে নিৰ্দিষ্ট পৰিধিৰ মাজত সীমাবদ্ধ কৰাটো মনত ধাৰণা কৰিবই নোৱাৰি। তেখেতৰ গীতবোৰ আচলতে সাগৰৰ দৰে গভীৰ, আৰু গীতৰ প্ৰতিটো শব্দৰ অৰ্থই যেন পৃথিৱীৰ সকলো স্তৰৰ মানুহৰ জীৱন, সমসমাজ, উচ্চ নিম্ন, জাতি বৰ্ণ নিৰ্বিশেষে সকলোৰে হৃদয়ত স্থান পায়। গতিকে তেওঁৰ গীতৰ কথা কৈ কৈ শেষ নহয়। মাথো মহান শিল্পীজনৰ অমৰ সৃষ্টিৰাজিখিনি আমি কেৱল শ্ৰদ্ধাৰে আৰু তেখেতৰ গীতক জীয়াই ৰখাৰ লগতে নিৰৱচ্ছিন্নভাৱে গানবোৰ গাই যোৱাৰ এক প্ৰয়াসে মাথোন কৰিব পাৰোঁ। তেখেতক স্মৰণ কৰি তেখেতৰ এটি গীত গাবলৈ চেষ্টা কৰিছো, আশা কৰোঁ সকলোৱে ভাল পাব। তোমার দেখো নাম পত্র লেখা পত্র তুমি নিলিখা হলা তোমার দেখো নাম পত্র লেখা পত্র তুমি নিলিখা হলা হয়তো মোৰ পুৰণা ঠিকনা তোমাৰ মনত নাই
হয়তো তুমি তোমার মরম বুর থই সাহসি কারো বালোই গোপুতে গোকুতে তা মোর ভাগিনাই কিম্বা মোর পুরনাথি কনা তোমার মনত নাই। বহু ঋতু পার হই গল মোর মনর পত্র বহু লিখা যেন হল মোর ক্ষমাও যে নাই হয়তো হে তোমার অভিমানর পরিধিও না মোর চিত্রনার গীত কবিতার বিসারিলে বাবা সাগই পুরনাথি কনা তুমি বিসরা হে নাই কিম্বা তোমার ঠিকনা বিসরার অবকাশ নাই তোমার দেখো নাম পত্র লেখা পত্র তুমি নিলিখা হলা আকাশবাণী গুৱাহাটীৰ শ্ৰোতাসকললৈ নমস্কাৰ জনাইছো। মই ত্ৰিবেণী বুজবৰুৱা। মই গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ বাসিন্দা। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱে অসম তথা ভাৰতবৰ্ষৰ লগতে সমগ্ৰ বিশ্বতে সংগীতৰ যি মহান অৱদান আগবঢ়াই থৈ গ'ল সেয়া মই প্ৰণাম জনাইছো। তেখেতৰ গীতত সুৰৰ মধুৰতাৰ লগতে ভাষা সাহিত্যৰ উজ্জ্বল নিদৰ্শন সঁচাকৈ অতুলনীয়। তেখেতক সশ্ৰদ্ধ স্মৰণ কৰি তেখেতৰ এটি গীত গাবলৈ লৈছো, আশা কৰোঁ ভাল পাব। জীৱন জোৰা খ্যাতি যদি জীৱন তোকে মিসা বেবহা
প্রেম হেনু স্বর্গীয় মরততে নাই বুকাকে ভাল পালি হেনু সম্ভ্রম হেরাই তেনে খরগরে পারি যত হরগতে থাও ধন্য হোময় বুকারে পা পুদুমকে পাই সে দূরতে থখ্যাতি আরু মিসাবে বহাই মিসাবে বহাই মানুহ যদি নমস্কাৰ, মই মনদীপ মহন্ত আৰু আকাশবাণীৰ আজিৰ এই অনুষ্ঠানত মই প্ৰয়াত আমাৰ বৰ্মা স্বৰ্গীয়া অৰ্চনা মহন্ত বৰ্মালৈ সশ্ৰদ্ধ প্ৰণিপাত জনাইছো। তেখেতৰ আত্মাই যাতে সদগতি লাভ কৰক তাৰে কামনা কৰিছো আৰু লগতে আজিৰ অনুষ্ঠানত বিশ্ববৰেণ্য শিল্পী ডক্টৰ ভূপেন হাজৰিকা দেৱলৈ শ্ৰদ্ধাঞ্জলি জনাই তেখেতৰ মই আটাইতকৈ ভাল পোৱা গীতটো, যিটো গীতেৰে সৰুতে তেখেতৰ প্ৰতি আমি মোহাচ্ছন্ন হৈছিলো, সেই গীতটোকে গাবলৈ ওলাইছো। আশা কৰো সকলোৱে ভাল পাব। বুকু হম হম করে মুরাই কোনে নিদ্রা হরে মুরাই পুত্র হই মই কি মতে তরু আই তুরে হই মই মরু বুকু হম হম করে মুরা দেহরে চন্দ্রমা কালেন্ধারে আগরে অগনি কালিকা দেহ রন্ধ্রে রন্ধ্রে সরে বুকু হম হম করে মুরা বজ্র সমদৃহ চৌপাশরে গড় চৌপাশরে গড় ভেদি কিঞ্চিতু নাই পর যা সিংহান্তনা আই মুক্তি প্রভাতেরে থাপি থাপনা আই শুনি তিয়াগেরে বুকু হম হম করে মুরাই কোনে নিদ্রা হরে মুরাই পুত্র হই মই কি মতে তরু আই তুরে হই মই মরু বুকু হম হম করে নমস্কাৰ জনাইছো আকাশবাণী গুৱাহাটীৰ সকলো শ্ৰোতালৈ।
মোৰ নাম শ্যামলিমা ফুকন, মই তিনিচুকীয়া জিলাৰ ৰূপাই চাইৰিঙৰ বাসিন্দা। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ টিকিট গাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে যেন ভাল পাব, আৰু লগতে কিবা যদি ভুল ভ্ৰান্তি হয় আপোনালোকে যেন ক্ষমা কৰে। কত জোৱানৰ মৃত্যু কাল জীৱন যৌৱন গল, সেই মৃত্যু অপৰাজেয় তেনে মৃত নহল মই কিয়। কত জোৱানৰ মৃত্যু হেনো হিমালয় ভাৰতৰ প্ৰহৰী, তাহানি শুনিছিলো কাহিনী পিছে মৃত জোৱান হবে চিঞৰিছে, লাগে চিৰজাগ্ৰত এটি বাহিনী আজি কামে সীমান্ত দেখিলো, দেখি শত্ৰুৰ বহুত্ব চিনিলো, আৰু মৃত মৌন হত জোৱানলে মোৰ অশ্ৰুঞ্জলি যাচিলো। কত জোৱানৰ মৃত্যু কত পিতৃ পুত্ৰ হাৰা হল, কোন মাতৃৰ বুকু সুদা হল, ৰঙা সিন্দুৰ কাৰ মোচাগল, কাৰ বাসনা অপূৰ্ণ হৈ ৰল, কত জোৱানৰ মৃত্যু হল। প্ৰতি জোৱান ৰক্তৰে বিন্দু হল জাসিলে প্ৰতিজ্ঞা জয়ৰে, আজি কামে সীমান্ত দেখিলো, দেখি শত্ৰুৰ বহুত্ব চিনিলো, আৰু মৃত মৌন হত জোৱানলে মোৰ অশ্ৰুঞ্জলি যাচিলো। কত জোৱানৰ মৃত্যু হল, কাৰ জীৱন যৌৱন গল, সেই মৃত্যু অপৰাজেয় তেনে মৃত নহল মই কিয়। কত জোৱানৰ মৃত্যু হল। আকাশবাণী গুৱাহাটীৰ শ্ৰোতাসকললৈ নমস্কাৰ জনাইছো, মই অনুৰাগ বৰুৱা, মোৰ ঘৰ ডিব্ৰুগড়ত। ভূপেন হাজৰিকা দেৱৰ বিষয়ে বা তেওঁৰ গীতৰ বিষয়ে কিনো ক'ম, তেওঁৰ গীতসমূহ ৰামধেনুৰ সাতোটা ৰঙৰ যেন এটা মিশ্ৰণৰ দৰে, তাত যেন সেই গোটেই বস্তুখিনি আছে। আজি তেখেতক সশ্ৰদ্ধ স্মৰণ কৰি তেখেতৰে এটি গীত, ডক্টৰ নিৰ্মল প্ৰভাৱৰলৈ লিখা এটি গীত গাবলৈ প্ৰয়াস কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। কাজল মেঘ যি জুৰিক দাপোন চাই, হো কাজল কাজল মেঘ যি জুৰিক দাপোন চাই, যেন সজল সজল দুটি নয়ন মৰম উপচাই, সেয়ে আমাৰ শ্যাম বৰণীয়াই, হো কাজল কাজল মেঘ যি জুৰি দাপোন চাই। ধাননীৰ কাষত সোবাহ বননীৰ আঁৰত, যাৰ ৰঙা ৰিহাৰ আচল উৰাই গধূলিৰে বাই, সেয়ে আমাৰ আই আমাৰ পলাশ উঠৰাই, হো কাজল কাজল মেঘ যি জুৰি দ।
আর হাহি রঙে রঙে হারে সোনারু সোনারি যার মনর উমত পরে করি মিথাকে রোদালি আজি আমার এনে দিন আরু মনর মন পৰ কোনে পকা ধানৰ কুবাখেৰে আবেগ সতীয়া হে আমাৰ আই আমাৰ চন্দ্ৰমুখীয়া ও কাজল কাজল মে জি জুৰি দাপোন যেন সজল সজল দুটি নয়ন মরম হে আমার আয় আমার শ্যাম বরণী ও কাজল কাজল মে জি চুরি আকাশবাণী গুৱাহাটীৰ সমশ্ৰোতালৈ নমস্কাৰ জনাইছো। মই ডেইজি মালী, মোৰ ঘৰ মিৰ্জাব। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা, যাৰ প্ৰতিটো গীতে আচলতে একোটা কলা, তেওঁৰ গীতবোৰ মন দি শুনিলে সদায় কিবা এটা নতুনত্ব বিচাৰি পোৱা যায়। তেওঁৰ গীতবোৰ শুনি শুনিয়ে ডাঙৰ হৈছো আৰু আচলতে তেওঁৰ গীতবোৰ শুনি শুনিয়ে গীত গাবলৈ আৰম্ভ কৰিছো। আজি তেখেতক স্মৰণ কৰি তেখেতৰে এটি গীত গাবলৈ প্ৰয়াস কৰিছো। আশা কৰোঁ আপোনালোকে শুনি ভাল পাব। অস্ত আকাশৰে সপোন ৰহণ হানি ক্লান্ত লৈতৰে হিঙুলিয়া পানী বৈ যায় বৈ যায় বৈ যায় অস্ত আকাশৰে সপোন ৰহণ হানি ক্লান্ত লৈতৰে হিঙুলিয়া পানী কোন সুন্দৰৰে শিল্পীয়ে পদুম ফুলৰ নাৱেৰে ময়ূৰ পংখী ৰহণবোৰ দিয়ে দুয়ো পাৰে কত মানু কত যে ইতিহাস কত যুগৰ কত আশা নিৰাশাৰে নিশা লক্ষ যদি দিগন্ত শিল্পীহে তোমাৰ লক্ষ্য যদি দিগন্ত শিল্পীহে তোমাৰ পদুমৰে পাঞ্চ জীৱনৰে দেখিবা জীৱনৰে দিগন্ত অপাৰ বেলি যে
আকাশবাণী গুৱাহাটীৰ শ্ৰোতাসকললৈ মই নমস্কাৰ জনাইছো। মোৰ নাম শ্ৰী ত্ৰিপুজ্জল প্ৰকাশ আৰু মোৰ ঘৰ যোৰহাটত। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কথা কবলৈ গ'লে আচলতে শব্দৰে নাটনি হয়। তেখেতৰ প্ৰত্যেকটো গীতৰ কথা, গীতৰ অনুভৱ সঁচাই হৃদয়স্পৰ্শী। তেখেতৰ প্ৰত্যেকটো গীত সৰুৰে পৰা শুনি আহিছো আৰু তেখেতৰ গীত শুনি শুনিয়ে সংগীত জগতত ভৰি দিছো আৰু আগলৈও তেখেতৰ গীত শুদ্ধৰূপে গাবলৈ চেষ্টা কৰি যাম। আজি তেখেতক শ্ৰদ্ধা জনাই তেখেতৰ এটি কালজয়ী গীত গাবলৈ চেষ্টা কৰিছো। আশা কৰিছো আপোনালোকে ভাল পাব। শৈশৱতে ধেমালিতে তোমাৰে উমলা মনত আছে, বহাগ মাহৰ লুইত খনি দুয়ো সাতোৰা মনত আছে, যৌৱনতে দুয়োৰে দেহৰ লাজুকি পৰ মনত আছে, মোৰ অবিহনে শিপ জৰি ল'বা বুলি কোৱা মোৰ মনত আছে, বহাগ মাহৰ লগতে এদিন আহিল বৰ দৈছিলা, সেই ধুমুহাত কাৰোবাৰ সতে তুমি দেখো গুচি গলা, মনৰ গৰাকী এৰি তুমি ধনৰ গৰাকী পৰিলা, ধন ধন বুলি ধনৰ প্ৰেমেৰে স্বৰূপ প্ৰকাশ কৰিলা, বহুদিন গ'ল হঠাতে সিদিনা তোমাক দেখা মনত আছে, আঁতৰৰ পৰা দেখিলো তোমাৰ স্বৰ্ণ গহনা জিলিকিছে, তোমাৰ অবিহনে শিপ জৰি ল'ম বুলি যদি তুমি ভাবিছা, ভুল কৰিছা সুঞ্জনী মোৰ বুলি সপোন জিয়াই থাকিম, জিয়াই থাকি এখন সমাজ গঢ়িবৰ মোৰ মন আছে, ও জিয়াই থাকি এখন সমাজ গঢ়িবৰ মোৰ মন আছে, য'ত শুনত কয়ো মানুহৰ দাম, শুনত কয়ো মানুহৰ দাম অলপ হ'লেও বেছি আছে, অলপ হ'লেও বেছি আছে, অলপ হ'লেও বেছি আছে, আকাশবাণী গুৱাহাটীৰ সকলো শ্ৰোতালৈ মই নমস্কাৰ জনাইছো। মই তুষাৰ ভূঞা আৰু মই বৰপেটাৰ বাসিন্দা। সৰুৰ পৰা যিসকল শিল্পীৰ গীত শুনি ডাঙৰ দীঘল হৈছো তাৰ ভিতৰত ডক্টৰ ভূপেন হাজৰিকা হল অন্যতম। তেওঁৰ গীতসমূহৰ ভিতৰত মোৰ এটি অতিকে প্ৰিয় গীত মোৰ মৰমে মৰম বিচাৰি যায় গীতটি মই গাবলৈ চেষ্টা কৰিছো।
গুৱাহাটীৰ শ্ৰোতাসকললৈ নমস্কাৰ জনাইছো। মই মৰমী শৰ্মা আৰু মোৰ ঘৰ দক্ষিণ কামৰূপৰ বঙৰাত। সৰুৰে পৰা আমাৰ শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীতসমূহ শুনি আহিছো আৰু তেওঁৰ গীতৰ পৰা বহু কথাই শিকিছো আৰু সেইগৰাকী মহান ব্যক্তিক সশ্ৰদ্ধ স্মৰণ কৰি তেখেতৰ এটি গীত গাবলৈ প্ৰয়াস কৰিছো। আশা কৰো আপোনালোক সকলোৱে ভাল পাব। গীতটিৰ সুৰ কৰিছে জয়ন্ত হাজৰিকাদেৱে আৰু কথা নিৰ্মল প্ৰভা বৰদলৈ।
আজিৰ অনুষ্ঠানটিত ভাগ লোৱা নতুন প্ৰজন্মৰ প্ৰতিগৰাকী কণ্ঠশিল্পীক আমি ধন্যবাদ জনাইছো। পুনৰবাৰ ভূপেন হাজৰিকাদেৱৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আজিৰ এই অনুষ্ঠান ইমানতে সামৰিছো। আমাৰ যুৱবাণীৰ পৰা অনুষ্ঠানটিৰ ইমানতে অন্ত পৰিল। অনুষ্ঠানটিৰ প্ৰযোজনা আছিল ইন্দ্ৰজিৎ দাসৰ। ¶¶